আন এটা খুবই গুরুত্বপূর্ণ খবর দিব বিচাৰিছো। পুনৰ অসুস্থ হৈ পৰিছে কচুৱাৰ তিনিগৰাকী ছাত্ৰী। এই তিনিগৰাকী ছাত্ৰীয়ে ভেকচিন লোৱাৰ পাছতেই অসুস্থ হৈ পৰাৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালে। শুকুৰবাৰে ছাত্ৰী তিনিগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল, তাৰপিছত তেওঁলোকক ঘৰলৈ যাবলৈ দিয়া হৈছিল, কিন্তু পুনৰবাৰ এই তিনিগৰাকী ছাত্ৰী অসুস্থ হৈ পৰিছে আৰু এতিয়া কান্দোনত ভাগি পৰিছে পৰিয়াল। সবিশেষ টাইম এটা দৰ্শকসকলৰ বাবে লৈ ৰাখিছোঁ। এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ, পুনৰ অসুস্থ হৈ পৰিছে কচুৱাৰ তিনিগৰাকীকৈ ছাত্ৰী। পৰিয়ালৰ অভিযোগ যে ভেকচিন লোৱাৰ পাছতে ছাত্ৰীকেইগৰাকী অসুস্থ হৈ পৰিছে। শুকুৰবাৰে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল তিনিগৰাকীকৈ ছাত্ৰীক আৰু তাৰপিছতে নগাঁও অসামৰিক চিকিৎসালয়ত তেওঁলোকক প্ৰেৰণ কৰা হৈছিল উন্নত চিকিৎসাৰ বাবে। তাত চিকিৎসাধীন হৈ আছিল ছাত্ৰীকেইগৰাকী, কিছু পৰিমাণে সুস্থ হৈছিল, তেওঁলোকক ঘৰলৈ উভতি আহিবলৈ দিয়া হৈছিল আৰু ঘৰলৈ উভতি অহাৰ পাছত পুনৰ তিনিগৰাকীকৈ ছাত্ৰী অসুস্থ হৈ পৰাৰ খবৰ আহি পৰিছে। এতিয়া পৰিয়ালৰ লোক কান্দোনত ভাগি পৰা পৰিলক্ষিত হৈছে। কচুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অধ্যয়নৰত আছিল তিনিগৰাকীকৈ ছাত্ৰী। নৱম আৰু দশম শ্ৰেণীত অধ্যয়ন কৰি আছিল এই ছাত্ৰীকেইগৰাকীয়ে। যিহেতু ভেকচিন প্ৰদান কৰা হৈছিল বিদ্যালয়খনত, ভেকচিন প্ৰদানৰ পাছতে অসুস্থ হৈ পৰিছে বুলি অভিযোগ আনিছে পৰিয়ালে। কামপুৰ এফ আৰ ইউত এই মুহূৰ্তত ছাত্ৰীকেইগৰাকী চিকিৎসাধীন হৈ আছে, তেওঁলোকক তাত ভৰ্তি কৰা হৈছে বুলি আমাৰ হাতলৈ খবৰ আহি পৰিছে। কিন্তু পৰিয়ালে যি অভিযোগ আনিছে যে ভেকচিন লোৱাৰ বাবে ছাত্ৰীকেইগৰাকী অসুস্থ হৈ পৰিছে, সেই অভিযোগ কিমান দূৰ সত্য সেয়া চিকিৎসাৰ পাছতে পোহৰলৈ আহিব। কিন্তু এই সন্দৰ্ভত চিকিৎসকৰ ফালৰ পৰা কোনো ধৰণৰ মন্তব্য প্ৰকাশ কৰা নাই যে প্ৰকৃত অৰ্থত ভেকচিন লোৱাৰ বাবে অসুস্থ হৈ পৰিছিল নে আন কিবা কাৰণত অসুস্থ হৈ পৰিছিল ছাত্ৰীকেইগৰাকী, সেয়া এতিয়াও চিকিৎসকৰ ফালৰ পৰা জনোৱা হোৱা নাই। কিন্তু পৰিয়ালে অভিযোগ আনিছে যে ভেকচিন লোৱাৰ পাছত ছাত্ৰীকেইগৰাকী অসুস্থ হৈ পৰিছে আৰু চিকিৎসকৰ তদন্তৰ পাছতহে পোহৰলৈ আহিব যে প্ৰকৃত অৰ্থত কিহৰ বাবে অসুস্থ হৈ পৰিছিল এই ছাত্ৰীকেইগৰাকী। আমাৰ হাতত পৰিয়ালৰ লোকৰ মন্তব্য আছে, কাজত তেওঁলোক ভাগি পৰিছে। আমি মন্তব্য এই মুহূৰ্তত আগবঢ়াইছোঁ।